অসমীয়া সমাজৰ যেতিয়া পাকঘৰটো মেইন হয় আৰু এই পাকঘৰটো দেখিছেনে খুব ধুনিয়া এফালে দেখুৱাই দিয়া এয়া হৈছে এখন সাংগতি আমাৰ যেতিয়া সাংগতি হয় আৰু ইয়াৰ চৌকা আৰু এবিলা আমাৰ ভাত হিজোৱা পাত্ৰ হয় আৰু এফালে জাকৈ এয়া আমাৰ কলহ আৰু ইত্যাদি ইত্যাদি ধৰণৰ দেখিছে আৰু ওপৰ ফালে দেখিছে এইবিলাক হৈছে খেৰ খেৰে চাই ৰাখিছে আৰু লগতে এইবিলাক বেৰ একদম কাষতে এয়া দেখিছে এয়া হৈছে ঢেঁকী বন্ধুসকল আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই পলাশে আজি আছোঁ এখন প্ৰতিষ্ঠানত যি প্ৰতিষ্ঠান হৈছে আৰ্টছ ষ্টুডিঅ' বুলি কোৱা হয় এই য'ত আছোঁ মই আৰু আপোনালোকক আজি এটা ভিডিঅ'ৰ জৰিয়তে দেখাব বিচাৰিম এইবিলাক হৈছে আমাৰ যিবিলাক পুখুৰী নলা নৰ্দমাত পৰি থকা গছৰ ডাল গছৰ শিপা বহু বছৰ ধৰি পৰি থকা তেনেকুৱা পৰা উঠাই আনি এটা এটা ভাস্কৰ্য ইয়াত নিদৰ্শন হৈছে শিল্প এটা হৈছে যিহেতু এইবিলাক হৈছে আপোনাৰ চৰাই চিৰিকটি তেনেকুৱা ধৰণৰ এটা ফুটাই তুলিছে এটা শিল্প আৰু এইফালেও দেখিছে এয়া দেখিছে ঘোঁৰা নিচিনা দেখিছে এইবিলাক হ'লে এইবিলাক নদীত বা পুখুৰীত পৰি থকা এটা ডাল হয় আৰু আপোনালোকে এইফালে দেখিছে এইবিলাক জাপি হয় আৰু এইবিলাক পুৰণি পৰি থকা গছৰ ডাল হয় এইফালে দেখিছে সকলোখিনি সকলো এইবিলাক কাঠৰে হয় আৰু আছোঁ এয়া হৈছে নাম হৈছে পাৰম্ভ বুলি কোৱা হয় আছোঁ শিৱসাগৰ জিলাৰ নেমুগুৰি পতিয়া গাঁৱত আছোঁ আৰু আপোনালোকক আজি ভিতৰত গৈ দেখুৱাম কি কি আছে আৰু পোনপ্ৰথমে আপোনালোকক দেখাই লওঁ এখন সিংহাসন এইখন দেখিছেনে এইখন সিংহাসনত চক খুব ধুনীয়া সিংহাসন বুলি ক'ব লাগিব গছৰ শিপাৰে বনোৱা বুলি ক'ব লাগিব প্ৰথম প্ৰথম আৰু লগতে আপোনালোকক আহক এতিয়া ভিতৰত গৈ দেখুৱাওগৈ খুব ধুনীয়া ধুনীয়া বস্তু আছে পোনপ্ৰথমে আপোনালোকক কিনো দেখুৱাম এয়া হৈছে পাকঘৰ আমাৰ যিহেতু পাকঘৰ সকলো ঘৰতে আছে এয়া হৈছে পাকঘৰ পাকঘৰটো আমাৰ অসমীয়া সমাজত দেখিছে এই পাকঘৰটো ইয়াতে চৌকা হয় আৰু এইবিলাক ভাত হিচাপে বনোৱা আৰু এয়া চাঙতি বুলি কোৱা হয় আৰু ইয়াত এয়া হৈছে চাল খেৰৰে চাই থৈ দিয়া চাল আৰু লগতে এয়া দেখিছে এখন ভৰা যিখন হৈছে আমি সজাই ৰাখিব পাৰোঁ বিশেষকৈ ঘৰৰ ভিতৰত ইণ্টেৰিয়ৰ ডিজাইনৰ কাৰণে এইবিলাক খুব ধুনীয়া হয় আৰু বিশেষকৈ এইফালে আছে আমাৰ নৰ্থ ইষ্ট ছেভেন ছিষ্টাৰ যিহেতু সাত ভনী বুলি কোৱা হয় আমাৰ এইবিলাক প্ৰতিজন প্ৰতিগৰাকী দেখিছিলোঁ মুখাখন বাঁহেৰে তেওঁলোকে ইয়াত ৰাখিছে তেওঁ তৈয়াৰ কৰি ৰাখিছে আৰু আপোনালোকক এই বস্তুবিলাক যে দেখুৱাইছোঁ এইবিলাক কোনেনো বনাইছে কি বনাইছে সকলোখিনি আপোনালোকক চিনাকি কৰাই দিব চেষ্টা কৰিম তাৰ আগতে আপোনালোকক অকণমান দেখুৱাই লৈছোঁ আৰু এইফালে আহক এইবিলাক সকলোখিনি বাঁহৰ বেতৰে সকলোখিনি বস্তু আপোনালোকে দেখিছে আৰু লগতে এইফালে আছে এইবিলাক লাইট দেখিছে লাইটবিলাক খুব ধুনীয়াকৈ বাঁহৰ এটা ডিজাইন হয় এই লাইটবিলাক আৰু এটা বিশেষ বস্তু আপোনালোকক দেখুৱাওঁ এই এইটো দেখিছে নহয় এটা এইটো হৈছে বাঁহৰ মুঢ়া মুঢ়াটোৰ পৰা এটা মানুহৰ এটা ৰূপ দিছে মানুহৰ এজন ৰূপ দিছে চব দেখিলে এজন সঁচা মানুহ নিচিনা লাগিছে নিশ্চয় হয়নে নহয় এইবিলাক সকলো কাঠৰে হয় যিবিলাক নেকি আমাৰ পৰি থকা বহু দিনৰ কাঠ আৰু লগতে এইবিলাক ৰিং লাইট ইয়াৰ কোনো মানে আপোনাৰ গোল বুলি নহয় ইয়াৰ কিছুমান এইবিলাক হয়তো পোকে খোৱা কিবা খোৱা তাৰ পৰা এটা ধুনীয়াকৈ তেওঁ বনাইছে আৰু এজন মানুহৰ মুখৰ নিচিনা এটা শ্বেপ দেখিছে হাঁহি থকা এটা শ্বেপ তাৰ লগতে আপোনালোকক এটা খুব ধুনীয়া এটা বস্তু দেখাওঁ এয়া হৈছে শিৱদৌলটো আমাৰ শিৱদৌলটো দেখিছে আৰু লগতে এয়া হৈছে শংখ এইবিলাক সকলো কাঠৰে হয় ইয়াত দেখিছেনে এইটো কাঠৰে হয় খুলি হয়তো ইয়াত পোকে খুৱাইছিলে তেনেকুৱা ধৰণৰ তাৰ পৰা এই কাঠটোৰ পৰা এনেকুৱাকৈ এটা ধুনীয়া সুন্দৰকৈ বনাইছে আৰু এইবিলাক তবলা আৰু ইয়াত খোল লৈ বজাই থকা নিচিনা বুলি দেখিছে এনেকুৱা ধৰণৰ বহুত আছে এইবিলাক যঁতৰ এনেকুৱাকৈ আপোনালোকক মানে গোটেইখিনি দেখুৱাব মানে দেখুৱাবলৈ হ'লে বহুত ডাঙৰ এটা ভিডিঅ' হৈ যাব পাৰে কিন্তু তথাপি আপোনালোকক অলপ অলপকৈ দেখুৱাইছোঁ আৰু লগতে এইবিলাক হৈছে আমাৰ অসমীয়া সমাজত থকা হৈছে ঢেঁকী এয়া ঢেঁকী দেখিছে ঢেঁকী আৰু এইফালে আছে তাঁতশাল এয়া তাঁতশাল দেখিছে খুব ধুনীয়া মানে এইবিলাক বস্তু মই বিশেষকৈ এইটো চাওক এইটো এটা যঁতৰ এইবিলাক চুইছোঁ মানে খুব ধুনীয়া মানে একদম মিহিকৈ তেওঁ বনাইছে দাদাজনে এইফালে এইবিলাক এনেকুৱাকৈ ৰাখিছে ওপৰত দেখিছে লাইট এইবিলাক লাইটৰ এটা ডিজাইন এইবিলাক মানে আচলতে এনেকুৱা ৰেষ্টুৰেণ্ট এনেকুৱা ঘৰৰ এনেকুৱা ডিজাইন ড্ৰয়িং ৰুমত খুব ধুনীয়া এটা এটা মানে ভাল হ'ব এইবিলাক ৰাখিব পাৰিলে এয়া হৈছে আমাৰ ৰংঘৰ ৰংঘৰটো চাওক খুব ধুনীয়া মিহি কি ধুনীয়া বনাইছে লগতে আৰু এয়া হৈছে লাইট এইটো কলম থোৱা ইয়াৰ লগতে লাইট হয় আৰু এনেকুৱা ধৰণৰ বহুত বস্তু আছে যিবিলাক নেকি আপোনালোকে আমি মানে ভাবিব নোৱাৰোঁ তেওঁ ইয়াত বেতৰ পৰা এইখন হৈছে ৰিক্সা বুলি ক'ব লাগিব ৰিক্সা মানে বস্তু অনা নিয়া কৰিব পৰা তেনেকুৱা আপোনালোকে নিশ্চয় নহয় দেখিছেই তাৰ এটা নিদৰ্শন এইবিলাক আৰু ইয়াৰ লগতে এইবিলাক হৈছে পাচি উইথ আৰু এইখন ঢাকনি দিব পৰা এনেকুৱা এইবিলাক হৈছে মাছ কাঠৰ এটা এটা টুকুৰা হয়তো আমি এনেকুৱা টুকুৰাবিলাক আমি পেলাই দিওঁ জ্বলাই দিওঁ তেনেকুৱা ধৰণৰ বস্তুৰ পৰা তেওঁ এনেকুৱা এটা এটা নতুন ৰূপ দিছে মানে দেখি ভাল লগা ৰূপত আৰু লগতে এইবিলাক গঁড় এইবিলাকতো সদ্যহতে আমি দেখি থকা বস্তু আমাৰ কিছুমান
এনেকুৱা বিপণীবিলাক যেতিয়া হয় তেনেকুৱাবিলাক আমি দেখি পাওঁ। তাৰ লগতে ইয়াৰ এটা আছে জাপি আৰু উইথ এইটো গড় আমাৰ আমাৰ দেখিছে এশিঙীয়া গড় তেনেকুৱা ধৰণৰ প্ৰতি সকলোবোৰ এইবোৰ কাঠৰ আৰু বেতৰ বা বাঁহৰ হয়। আৰু বিশেষকৈ এই আৰ্ট ষ্টুডিঅ'ত মানে ইয়াৰ ষ্টাইলবিলাক ঘৰৰ যিবিলাক ষ্টাইল এটা জাপিৰ তলত এটা লাইট ভাবি চাওক খুব ধুনীয়া এটা কেনেকুৱা লাগিব নিজৰ ঘৰত যদি তেনেকুৱা এটা যদি জ্বলাই লওঁ লগাই লওঁ তেনেকুৱা বহুত ভাল লাগিব। এয়া এটা ঘৰ, ঘৰটো মানে এনেকুৱা হয়, এয়া হৈছে গছৰ যিটো শিপা, শিপাটোৰ পৰা ইয়াত এনেকুৱাকৈ জখলা দিছে ইয়াত ঘৰ, তাৰমানে এনেকুৱা ধুনীয়া লাগিছে মানে কি ক'ব, আমাৰ মনত তেনেকুৱা এটা ভাৱ নাহে এনেকৈ যে বনাব লাগিব কি কৰিব লাগিব সেই তেনেকুৱা এইবিলাক হয়। আৰু আপোনালোকক এটা কথা, এই বস্তুখিনি যে দেখুৱাই আছোঁ, এই দেখুৱাই থকাৰ পাছত আপোনালোকৰ মনত থাকিব কোননো সেইজন ব্যক্তি। আৰু এয়া হৈছে দাদা, দাদা নমস্কাৰ। নমস্কাৰ। আৰু দাদা পৰিচয়টো দি দিয়ক। মোৰ নাম পংকজ ৰাইডঙীয়া হয়, মই বকতা নেমুগুৰি নিবাসী হয়, শিৱসাগৰ জিলাৰ। হয় হয়। আচলতে দাদা এইবিলাক আপুনি প্ৰথম ক'ৰ পৰা কেনেকে মনলৈ আহিলে এইবিলাক? মই সৰুৰ পৰাই একচুৱেলি মোৰ লাইনটো এনেকুৱা ধৰণৰ আছিলে, মই গ্ৰেজুৱেশ্যন কৰিছিলোঁ আমাৰ অসমৰ নৰ্থ ইষ্টৰ এখন কলেজ, আগশাৰী কলেজ, যিখন কলেজত কলেজৰ নাম হৈছে চৰকাৰী চাৰু কাৰু কলা মহাবিদ্যালয়। তাত আপোনাৰ এনেকুৱা ধৰণৰ বস্তুবিলাক শিকায় য'ত নেকি পেইণ্টিং থাকে, স্কাল্পচাৰ থাকে, এপ্লাইড আৰ্ট থাকে, গ্ৰাফিক্স আৰ্ট থাকে। আৰু তেনেকুৱা এখন মহাবিদ্যালয়ৰ পৰা মই স্নাতক ডিগ্ৰী লাভ কৰিছিলোঁ। ক'ত হৈছিলে এখন? এখন আমাৰ গুৱাহাটীত আছে, বশিষ্ঠ মন্দিৰৰ ওচৰত। আপুনি কিমান বছৰ পঢ়িছিলে? মই পাঁচ বছৰ পঢ়িছিলোঁ। গাঁৱলৈ কেতিয়া আহিলে? বিশেষকৈ আপোনাৰ গাঁৱত এইখিনি এখন প্ৰতিষ্ঠান মানে ধুনীয়াকৈ আপুনি সজাই পৰাই তুলিছে নহয় জানো? হয় হয়, মই একচুৱেলি বহুত বছৰ ধৰি বাহিৰত কাম কৰি আছিলোঁ আৰু সেই কামটো আছিলে এনেকুৱা ডিজাইনিং লাইনতে আছিলে য'ত নেকি মই মলবিলাকত ডিজাইন কৰিব লাগে। মোৰ জবটোৰ নাম আছিলে ভিজুৱেল মেচিনাইজিং, য'ত মই লোকেল লুক এণ্ড ফিলৰ কামবিলাক কৰিব লাগে। তো তেতিয়া মনলৈ তেতিয়া যেতিয়া বেংগলোৰত আছিলোঁ তেতিয়া এনেকুৱা বাঁহ বেতবিলাক অভাৱ দেখিছিলোঁ আৰু আমাৰ এইখিনি অঞ্চলত যিটো বকনা অঞ্চলত প্ৰচুৰ পৰিমাণে বাঁহ বেতৰ কাম হয়, বহুত অতীজৰ পৰা হয়। সেইবিলাক মই বোলো অকণমান যদি আৰু ডিজাইনিং মানে ডিজাইনটো ডেভেলপ কৰি সেইখিনি বস্তু যদি আগুৱাই লৈ যাব পাৰোঁ অসমৰ বাহিৰলৈকে, তেনেদৰে মনলৈ আহিলে আৰু এই প্ৰতিষ্ঠানটো তেনেকৈ আৰম্ভ কৰা হ'ল। এইবিলাক হৈছে সম্পূৰ্ণ পৰিত্যক্ত অৱস্থাত থকা কাঠ নহয় জানো? এইবিলাক নদীত উটি অহা বা পুখুৰীত পৰি থকা কাঠ হয়। এই কাঠবিলাক আপোনাৰ ক'ৰ পৰা তোলে? এইবিলাক মই ওচৰে পাজৰে অঞ্চলৰ পৰাই কালেক্ট কৰোঁ, কেতিয়াবা দূৰত যাবলগীয়া হ'লেও গুচি যাওঁ যদি ভাল পাওঁ কাঠটো আৰু মোৰ মনৰ পচন্দৰ যদি কাঠবিলাক হয় তেতিয়া বহুত দূৰৰ পৰা অনা হয়। সেইবিলাক আপুনি কিনি আনে নে? কেতিয়াবা কিনি আনো, কিছুমানে কিনি দিয়ে, কিছুমানে এনেও দি দিয়ে, এনেও দি দিয়ে, এনেও দি দিয়ে। কিবা এটা ভাস্কৰ্য মানে কিবা এটা এনেকুৱা ধৰণৰ কাঠৰ পৰা কিবা এটা ৰূপ লয় মানে জীৱ জন্তু নিশ্চয় এনেকুৱা ধৰণে, নহয় জানো? এই বস্তুটো আমি আচলতে দুখন অলৰেডি বিক্ৰী কৰিলো, এখন লাষ্ট নম্বৰখন এখন। এই লাষ্ট নম্বৰখন নহয় জানো? এইখনৰ দাম কেনে? এখন দাম প্ৰায় 40,000 মানে, 40,000 টকা ন? বহুত ইউনিক পিচ হয় আৰু জীৱনত কাঠটো বেয়া নহয়, এইবিলাক চব পুখুৰীত হাজাৰ হাজাৰ বছৰ পৰি থকা তাৰ পৰা তুলি আনি তেনেকুৱা নহয় জানো? আপুনি ইণ্ট্ৰডিউচন মানে তেনেকুৱা মানুহৰ ঘৰত তেনেকুৱা কৰিব পাৰে? কৰিছো আমি, এতিয়া মেইন কাম হৈছে আমাৰ ৰিজৰ্টবিলাক বনোৱা বা ৰিজৰ্টৰ কাম কৰি আছো, হোমষ্টে কাম কৰি আছো, তাৰ কমপ্লিট ডিজাইন বা ফাৰ্নিচাৰৰ পৰা আৰম্ভ কৰি চব সকলোখিনি। তেনেকুৱা ধৰণৰ কাম দাদাই কৰি আহিছে মানে এনেকুৱা, আপুনি যে গাঁৱতে যে এনেকুৱা এটা প্ৰতিষ্ঠান বনাই ল'লে ন, এনেকুৱা এটা কৰিছে মানে কি হ'ল, গাঁৱৰ কিছুমান ধৰি লওক বহুত বাঁহৰ কাম কৰে কিবা কৰে তেনেকুৱা পৰা কিছুমান বস্তু আনি ৰাখে নেকি আপুনি? গাঁৱৰ পৰা বহুত ডেভেলপ কৰোঁ, তেওঁলোকক ডিজাইনবিলাক দিওঁ, তেওঁলোকে বনায়, কিছুমান ধৰণৰ সাধাৰণ পাচিটো আমি তাত এডাল হেণ্ডেল এডাল লগাই দিওঁ, সেইবিলাক গাঁৱৰ মানুহে বনোৱা এই বস্তুটো। ইয়াক কিন্তু এটা আমি ঢাকনা হিচাপে ব্যৱহাৰ কৰোঁ, ঢাকনা হিচাপে ব্যৱহাৰ কৰা হৈছে, ইয়াৰ ওপৰত আপুনি এনেকে লগাই দিব পাৰে। তেনেকুৱা ন, মানে আপোনাৰ লগতে গাঁৱৰ ৰাইজেও মানে স্বাৱলম্বিতাও হ'ব পাৰিছে এইখিনি, নহয়? হয় হয়। ঠিকে ঠিকে, বিশেষকৈ আপোনাৰ ইয়াতো ইমান বহুতখিনি বস্তু আছে এনেকুৱা আপুনি বনোৱা, এইবিলাকতো ঘৰৰ ভিতৰত সজাই ৰাখিব পৰা বস্তু নহয় জানো? আৰু এইবিলাক বস্তু যদি আপোনাৰ মই ভিডিঅ'টো চাই যদি কোনোবা ব্যক্তিয়ে সদাহ ব্যক্তিয়ে যদি ল'ব বিচাৰে যদি অনলাইনভাৱে ফোন নাম্বাৰটো দিব হ'বনে আপোনাৰ? ফোন নাম্বাৰটো দি দিবা আৰু আমাৰ পেজকেইটা তোমাক দি দিম, সেইকেইটা পেজত যদি তেওঁলোকে কিবা বহুত মানে আমাৰ ষ্টাৰ্টিঙৰ পৰাই আমি প্ৰডাক্টবিলাক আছে তাত, আৰু তেওঁলোকে যদি চাই কিবা ভাল পায় বা পচন্দ কৰে তেতিয়া আমি দামে দৰে ধৰ যদি সকলো ঠিক থাকে আমি কুৰিয়াৰ কৰি দিওঁ, কুৰিয়াৰ কৰি দিব পাৰে, হোম ডেলিভাৰী দিওঁ, হোম ডেলিভাৰী দিব পাৰে, ইভেন আমি কেছ অন ডেলিভাৰীও দিওঁ, কেছ অন ডেলিভাৰী দিয়ে নহয় জানো? এইটো মানে খুব ধুনীয়া সুবিধা
আসলে মই হেভাবে আপনা খুদিছো আৰু আমাৰ ৰাইজৰ কাৰণে সুবিধা হ'ব ইয়াত মানে ঘৰৰ ভিতৰ হলে ৰাখিব পৰা বহুত বস্তু আছে আৰু মানে হেভাবে আপোনালোকৰ সুবিধাৰ কাৰণে দাদা এইটো কথা হ'ল তেওঁ নাম্বাৰটো ইয়াত দি দিম আপোনালোকৰ আপোনাৰ কি আৰু পেজটো ফেসবুক পেজ নে জানো ফেসবুক পেজ ইনষ্টাগ্ৰাম পেজটো মই আপোনাক দি দিম লিংকটো মই ইয়াত দি দিম আৰু আপোনালোকে দাদাৰ লগত কথা পাতিব পাৰে যদি প্ৰয়োজন হয় ল'ব পাৰিব আৰু ইয়াতে দাদাহঁতে বনাই থাকে এইবিলাক দেখিছে ভাস্কৰ্যবিলাক এইবিলাক হৈছে অইনডিচি যিবিলাক চুকাৰত পাম বুলি কয় আৰু এইফালে দেখুৱাই দিয়া এইবিলাক সকলোখিনি এতিয়া বনাই ৰাখিছে পুৰা অৰ্ডাৰ আছেতো দাদা ভাগৰ আৰু য'ত নেকি মেচিনটো যিটো মেচিনে মানে এইবিলাক কাটে মেলে এইটো মেচিনটো চাওক এই মেচিনটো আৰু এই মেচিনটো হয় আৰু লগতে এইফালে আছে ড্ৰিল মেচিন এইবিলাক গ্ৰাইণ্ডিং মেচিন তেনেকুৱা ধৰণৰ বহুতখিনি আছে এইবিলাক সা সৰঞ্জাম লাগে আৰু এইবিলাক ক্ষেত্ৰত তো আপোনালোকক আজি যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ কাৰণ কেলেই এনেকুৱা মানে আপোনালোকে যদি ঘৰ সজাব বিচাৰে বা তেনেকুৱা ধৰণৰ বহুত ধুনীয়া ধুনীয়া বস্তু পাব সেইবাবে দাদাজনক চিনাকি কৰাই দিলোঁ আৰু দাদাই পূৰা কাম ব্যস্ত হৈ আছে অকণ মেচিনটো ৰখাই দিলোঁ আৰু লাষ্টৰ কাৰণে যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ জয় অসম।